মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি দ্য ফান ডে হেডৰ দ্বিতীয় খণ্ড আলোচনা কৰিম। The inspector had smiled after he was finished and patted Margie's head. ইন্সপেক্টৰ মানে কোন আছিলে? যে মেকানিকজন কোন যিয়ে নেকি মেকানিকেল টিচাৰক ভাল কৰিবলৈ আহিছিলে, মেৰামতি কৰিবলৈ আহিছিলে, তেওঁকে ইন্সপেক্টৰ বুলি কৈছে। তেওঁ হাঁহিলে, কামখিনি তেওঁ শেষ হ'ল কাৰণে তেওঁ হাঁহিলে আৰু মাৰ্জিৰ মূৰত হাত বুলালে। He said to her mother, তেওঁ মাকক ক'লে, It's not the little girl's fault. এইটো সৰু ছোৱালীজনীৰ ভুল নহয়, মিছেছ জনছ. I think the geography sector was geared a little too quick. জিঅ'গ্ৰাফীৰ বিভাগটো মাত্ৰ কি হৈছে অলপ বেছিকৈ আগবাঢ়ি গৈছে। Those things happen sometimes. এনেকুৱা কেতিয়াবা হয়। I have slowed it up to an average 10-year level. আৰু মই এইটোক কি কৰি দিছোঁ, অলপ কমাই দিছোঁ। 10 বছৰীয়া শিশুৰ কাৰণে উপযোগী হোৱাকৈ মই সেইটো তাৰ স্পীডটো কমাই দিছোঁ। Actually, the overall pattern of her progress is quite satisfactory. আচলতে মাৰ্জিৰ মানে বাকীখিনি চব ভালেই আছে, সন্তুষ্টিজনক। তেওঁৰ সৰ্বমুঠ যিখিনি তেওঁৰ কাম প্ৰগ্ৰেছ সেইখিনি সন্তুষ্টিজনক। এণ্ড হি পেটেড মাৰ্জিজ হেড এগেইন, আৰু মাৰ্জিৰ মূৰত তেওঁ আকৌ হাত বুলালে। মাৰ্জি ৱাজ ডিসএপইণ্টেড, মাৰ্জিৰ কিন্তু অসন্তুষ্ট হ'ল। She had been hoping that they would take the teacher away altogether. মাৰ্জিয়ে ভাবি আছিলে যে টিচাৰজনক তেওঁ একেবাৰে তাৰ পৰা আঁতৰাই দিব। They had once taken Tommy's teacher away for nearly a month because the history sector had blanked out completely. তেওঁলোকে এবাৰ টমিৰ টিচাৰজনক আঁতৰাই লৈ গৈছিল, এমাহৰ কাৰণে আঁতৰি আছিলে, আৰু হিষ্ট্ৰী ছেক্টৰটো, হিষ্ট্ৰীৰ যিটো বিভাগ সেইটো সম্পূৰ্ণ খালী হৈ আছিলে। So she said to Tommy, সেইকাৰণে তাই টমিক ক'লে, Why would anyone write about school? কিয় কোনোবাই স্কুলৰ বিষয়ে লিখিব? Tommy looked at her with a very superior eyes. টমিয়ে তাইৰ ফালে চালে, যেন সি বহুত জানে, superior eyes মানে যেন বহুত কথা জানে, সেই তেনেকুৱা ভাৱ কৰি পেলাই চালে। Because it's not our kind of school. কাৰণ আমাৰ নিচিনা স্কুল নহয়। Stupid বুলি কৈছে, মূৰ্খ, আমাৰ নিচিনা স্কুলৰ কথা কিতাপত লিখা নাই, মানে এনেকৈ ক'লে। This is the old kind of school that they had hundreds and hundreds of years ago. একদম শ বছৰ আগৰ স্কুলৰ কথাহে কৈছে এই কিতাপখনত। He added loftily, সি আকৌ বহুত কথা জনাৰ দৰে ক'লে, pronouncing the word carefully, centuries ago. একদম সাৱধানে মানে উত্তৰ দিলে, আৰু centuries, শতিকাৰ আগৰ বুলি ক'লে। মাৰ্জি ৱাজ হাৰ্ট, মাৰ্জিৰ অন্তৰত দুখ লাগিল। Well, I don't know what kind of school they had all that time ago. মই এইটো নাজানো সেই সময়ত কি স্কুল আছিল। She read the book over her shoulder for a while. মাত্ৰ অলপ সময়ৰ কাৰণে তাই টমিৰ কান্ধৰ ওপৰেদি কিতাপখন চালে। Then said, আৰু ক'লে, Anyway, they had a teacher. যিয়ে নহওক তেওঁলোকৰ এজন শিক্ষক আছিল। Sure, they had a teacher. নিশ্চয় তেওঁলোকৰ এজন টিচাৰ আছিল। But it wasn't a regular teacher. কিন্তু সেইজন এজন ৰেগুলাৰ নৰ্মেল শিক্ষক নহয়। It was a man. তেওঁ আছিলে এজন মানুহ। ইয়াত ৰেগুলাৰ শিক্ষক বুলি কওঁতে মেকানিকেল টিচাৰৰ কথা কৈছে, কাৰণ সিহঁতৰ টিচাৰ, ৰেগুলাৰ টিচাৰ মানে এজন মেকানিকেল টিচাৰ। গতিকে তেওঁ এজন মানুহহে আছিল বুলি ক'লে। A man? How could a man be a teacher? কেনেকৈ এজন মানুহ টিচাৰ হ'ব পাৰে? Well, he just told the boys and girls things and gave them homework and asked them questions. তেওঁ সেই টিচাৰজনে সকলোকে পঢ়ায় আৰু কি কৰে, হোমৱৰ্ক দিয়ে আৰু কুৱেশ্যন সোধে। A man isn't smart enough. মাৰ্জিয়ে ক'লে, এজন মানুহটো ইমান স্মাৰ্ট হ'ব নোৱাৰে। Sure he is. My father knows as much as my teacher. টমিয়ে তেতিয়া ক'লে, আৰু নাই, Sure he is. নিশ্চয় হয়, মোৰ দেউতাইও বহুত জানে। He knows almost as much, I betcha. মই চিয়'ৰ ক'ব পাৰোঁ যে মোৰ দেউতাইও বহুত জানে, আৰু টিচাৰেও বহুত জানে। Margie wasn't prepared to dispute that. মাৰ্জিয়ে এই কথাৰ
বাবে তাই প্ৰস্তুত নাছিলে আৰু তেওঁ কোনো প্ৰতিবাদ নকৰিলে she said I wouldn't want a strange man in my house to teach me আৰু তাই মাত্ৰ ক'লে যে এজন অচিনাকি মানুহক মই মোৰ ঘৰত আহি পেলাই পঢ়াবলৈ দিব নোৱাৰো Tommy screamed with laughter টমিয়ে হাঁহি চিঞৰিলে You don't know much Margie তুমি একো নাজানা মাৰ্জি The teachers did not live in the house শিক্ষকসকল ঘৰতে নাথাকে They had a special building and all the kids went there তেওঁলোকৰ এটা স্পেচিয়েল বেলেগ এটা বিল্ডিং আছিলে ঘৰ আছিলে আৰু সকলোবোৰ ল'ৰা ছোৱালী তালৈ গৈছিলে And all the kids learned the same thing আৰু সকলোবিলাক ল'ৰা ছোৱালীয়ে একেখিনিয়ে পঢ়িছিলে Sure if they were the same age যদি সিহঁতৰ এজ একে আছিল বয়স যদি একে আছিল তেতিয়াহ'লে সিহঁতে একেটা বস্তুৱে পঢ়িছিলে But my mother says a teacher has to be adjusted to fit the mind of each boy and girl it teaches and that each kid has to be taught differently কিন্তু মাৰ্জিয়ে ক'লে যে মোৰ মায়েতো কয় যে টিচাৰসকলে কি হয় যে ল'ৰা ছোৱালীৰ মনৰ অনুসৰি তেওঁলোকক টিচাৰক এডজাষ্ট কৰিব লাগে আৰু বেলেগ ধৰণে প্ৰতিজন ল'ৰা ছোৱালীক পঢ়াব লাগে Just the same they didn't do it that way then এনেকুৱা আছিল কিন্তু এই ধৰণে তেওঁলোকে কৰা নাছিল তেতিয়া সেই দিনত এনেকুৱা কৰা নাছিল হে টমিয়ে ক'লে If you don't like it you don't have to read a book ক'লে যদি তুমি ভাল নোপোৱা কিতাপখন তোমালোক পঢ়িবই নালাগে I didn't say I didn't like it মই কোৱা নাই যে মই ভাল নাপাওঁ Margie said quickly মাৰ্জিয়ে তৎক্ষণাত ক'লে She wanted to read about those funny schools তেতিয়া তাই সেই ভাল লগা আমোদজনক স্কুলৰ বিষয়ে পঢ়িবলৈ মন কৰিলে They weren't even half finished আধা শেষ নহওঁতে when Margie's mother called মাৰ্জিৰ মাকে মাতিলে মাৰ্জি স্কুলত যোৱা Margie looked up not yet mama এতিয়াও সময় হোৱা নাই মা বুলি মাৰ্জিয়ে উত্তৰ দিলে Now said Mrs. Jones এতিয়াই যোৱা বুলি মিছেছ জনে ক'লে And it's probably time for Tommy too আৰু টমিৰো সম্ভৱত সময় হৈছে Margie said to Tommy Can I read the book some more with you after school যে স্কুলৰ পিছত মই কিতাপখন তোমাৰ লগত আকৌ পঢ়িব পাৰিমনে Maybe he said nonchalantly পাৰিব পাৰা বুলি he carelessly মানে nonchalantly without any care সাধাৰণভাৱে উত্তৰ দিলে He walked away whistling He খোজকাঢ়ি হুইচেল বজাই গ'ল The dusty old book tucked beneath his arm আৰু সেই লেতেৰা পুৰণা কিতাপখন সি তাৰ বাহুৰ মাজত লৈ গ'লগৈ Margie went into the classroom মাৰ্জিয়ে ক্লাছৰুমলৈ আহিল It was right next to her bedroomৰ ওচৰৰ ৰুমতে আছিলে তাইৰ ক্লাছৰুম And the mechanical teacher was on and waiting for her আৰু তেতিয়া মেকানিকেল টিচাৰজন already আহিছিল আৰু তাইৰ কাৰণে ৰৈ আছিল It was always on at the same time every day except Saturday and Sunday Saturday আৰু Sunday বাহিৰে বাকি গোটেই কেইদিন সেই একেটা সময়তে সেই টিচাৰজন মেকানিকেল টিচাৰজন আহিছিল স্ক্ৰিনলৈ Because her mother said little girls learn better if they learned at regular hours কাৰণ তাইৰ মাকে কৈছিল যে সৰু ছোৱালীয়ে ভালকৈ পঢ়া পাৰে যদি একেটা সময়তে সদায় পঢ়ে The screen was lit up স্ক্ৰিনখন উজ্বলি উঠিছিল and it said আৰু ক'লে Today's arithmetic lesson is on the addition of proper fraction আজি আমি পঢ়িম কি মেকানিকেল টিচাৰে ক'লে আৰু যে আজি আমি ভগ্নাংশৰ যোগ পঢ়িম Please insert yesterday's homework in the proper slot যোৱাকালিৰ হোমৱৰ্কখিনি তুমি উপযুক্ত স্থানত দিয়া বুলি ক'লে Margie did so with a sigh মাৰ্জিয়ে হুমুনিয়া হাতাকাৰি সেইখিনি কাম কৰিলে She was thinking about the old schools they had when her grandfather's grandfather was a little boy তাই মাত্ৰ ভাবি থাকিলে কি যে তাইৰ ককাক যেতিয়া সৰু ল'ৰা এটা হৈ আছিল তেতিয়া সেই স্কুলবিলাক কেনেকুৱা আছিল সেই কথা ভাবি থাকিলে All the kids from the whole neighborhood came laughing and shouting in the schoolyard সকলো ল'ৰা ছোৱালী
ওচৰে পাজৰে থকা স্কুলৰ ওচৰে পাজৰে থকা সকলো ল'ৰা ছোৱালী স্কুললৈ গৈছিল লাফিং হাঁহি আছিল একেলগে শ্বাউটিং চিঞৰিছিল ইন দ্য ধেমালি কৰিছিল আৰু স্কুল য়াৰ্ড স্কুলৰ চোতালত ছিটিং টুগেডাৰ ইন দ্য ক্লাছৰুম স্কুল ৰুম আৰু স্কুল ৰুমৰ ভিতৰতো একেলগে বহিব পাৰিছিল গয়িং হোম টুগেডাৰ এট দ্য এণ্ড অফ দ্য ডে আৰু দিনটো শেষ হোৱাৰ পিছত সিহঁতে একেলগে ঘৰলৈ গৈছিল দে লাৰ্ণ দ্য ছেইম থিংছ আৰু একেখিনি বস্তুৱেই তেওঁলোকে পঢ়িছিল চ' দে কুড হেল্প ওৱান এনাডাৰ আৰু সেইকাৰণে এজনে আনজনক সহায় কৰিব পাৰিছিল উইথ দ্য হোমৱৰ্ক এণ্ড টক এবাউট ইট আৰু হোমৱৰ্ক কৰিবৰ কাৰণে ইজনে সিজনক হেল্প কৰিব পাৰিছিল আৰু কথাও পাতিব পাৰিছিল মানে ডিছকাছ কৰিব পাৰিছিল এণ্ড দ্য টিচাৰ্ছ ৱেৰ পিপল আৰু শিক্ষকসকলো আছিলে মানুহ দ্য মেকানিকেল টিচাৰ ৱাজ ফ্লেছিং অন দ্য স্ক্ৰীণ মেকানিকেল টিচাৰজন ইতিমধ্যে স্ক্ৰীণত আহি আছে আৰু ক'লে ৱেন উই এড ফ্ৰেকশ্যনছ তেওঁ ক'লে 1/2 এণ্ড 1/4 ভালে মেকানিকেল টিচাৰে পঢ়াই আছে 1/2 আৰু 1/4 যোগ কৰিলে কি হয় কিন্তু মাৰ্জিৰ মনটো তেতিয়া কি আছিলে সেই পুৰণা দিনৰ স্কুলত সেইকাৰণে তাই ভাবিলে মাৰ্জি ৱাজ থিংকিং এবাউট হাউ দ্য কিডছ মাষ্ট হেভ লাভড ইট ইন দ্য অল্ড ডেজ যে ভাবিছিল যে কেনেকৈ সেই পুৰণা দিনত ল'ৰা ছোৱালীবিলাকে স্কুলক কিমান ভাল পাইছিল চি ৱাজ থিংকিং এবাউট দ্য ফান দে হেড আৰু সিহঁতে কেনে কৰা ফূৰ্তিবিলাক আনন্দবিলাকৰ কথা তাই ভাবি থাকিল অ'কে এতিয়া লেচনটো শেষ হ'ল আৰু ধন্যবাদ